Hello students, welcome back to the channel. মই কল্পজ্যোতি বৰা আৰু আজি আমি এই ভিডিঅ'টোত ক্লাছ 10 ৰিভিজন চেপ্টাৰৰ এক্সাৰসাইজ R1 ৰ কুৱেশ্যন নম্বৰ 4 ডিছকাছ কৰিম। আৰু ইয়াত চাওঁ কুৱেশ্যন নম্বৰ 4 কি দিছে। কুৱেশ্যন 4 কৈছে ফাইণ্ড দ্য স্কুৱেৰ ৰুট অফ দ্য ফলোইং নাম্বাৰ্ছ। ইয়াত আমাক 4টা নাম্বাৰ দিছে আৰু এই নাম্বাৰকেইটাৰ স্কুৱেৰ ৰুট ফাইণ্ড কৰিব কৈছে। তো আমি চাওঁ আহা স্কুৱেৰ ৰুট কেনেকৈ ফাইণ্ড কৰে। একেবাৰে ইজি। এইবিলাক তোমালোকে ক্লাছ 5-6তে কৰি আহিছা, ক্লাছ 10 জাষ্ট ৰিভিজন হিচাপে দিয়া হৈছে। চ' প্ৰথম নাম্বাৰটো দিছে তোমাক স্কুৱেৰ ৰুট ফাইণ্ড কৰিবলৈ 1764। তো আমি 1764 স্কুৱেৰ ৰুট ফাইণ্ড কৰিব হ'লে 1764ৰ প্ৰাইম ফেক্টৰাইজখিনি ফাইণ্ড কৰিব লাগিব। চ' আমি কৰি লওঁ এইফালে ৰাফত। আমাৰ 2 দি ডিভাইড হ'ব নাম্বাৰটো, ইভেন নাম্বাৰ হয়, গতিকে 2 8 × 16, 1 কেৰি থাকিলে ইয়াত, আকৌ 1 6 16, 2 8 16, আকৌ 2 2 × 4। ঠিক আছে, আকৌ এই নাম্বাৰটো আমি ইভেন পালোঁ। চ' আকৌ 2 দিয়ে ডিভাইড কৰোঁ, 2 4 × 8, 2 4 × 8, আৰু 2 1 × 1। ঠিক আছে, এতিয়া 4 4 1 এইটো তোমালোকৰ 3 দি ডিভাইড হ'ব। 3 1 × 3, 1 কেৰি থাকিলে 14 হৈ গ'ল এইটো। চ' 3 4 × 12, 13 14, এবাৰ 2 কেৰি থাকিলে 21 হৈ গ'ল, 3 7 × 21। আকৌ 147টো 3 দি ডিভাইড হ'ব। 3 4 × 12, তোমাৰ এইফালে 2 কেৰি থাকিলে 27, 3 9 × 27, আৰু 49টো আমি জানো 7 7 × 49 হয়। ঠিক আছে, প্ৰথমত এইদৰে প্ৰাইম ফেক্টৰছ ওলাই ল'বা আৰু তাৰপিছত এনেকৈ লিখিবা, এডাল স্কুৱেৰ ৰুটৰ চাইন দিবা আৰু স্কুৱেৰ ৰুটৰ ভিতৰত নাম্বাৰ লিখিবা 1764। আৰু আমি ইয়াত কি পালোঁ, দুটা 2 পালোঁ, দুটা 3 পালোঁ, আৰু দুটা 7 পালোঁ। চ' আমি ইয়াত দুটা 2 পালোঁ, এনেকৈ লিখিম 2 × 2, দুটা 3 পালোঁ, 3 × 3, আৰু দুটা 7 পালোঁ। মই এইটো ইৰেজ কৰি লওঁ, অকণমান জেগাত কম হৈ গৈছে। দুটা 7 পালোঁ, দুটা 7, দুটা 2, দুটা 3, আৰু দুটা 7। ঠিক আছে, এই গোটেইখিনি স্কুৱেৰ ৰুটৰ ভিতৰত লিখিবলৈ নাপাহৰিবা। এতিয়া স্কুৱেৰ ৰুটৰ ভিতৰত যিটো নাম্বাৰ দুবাৰকৈ আছে সেইটো স্কুৱেৰ ৰুটৰ পৰা বাহিৰত অকল এবাৰ লিখা। যেনেকৈ দুটা 2 আছে, তো আমি স্কুৱেৰ ৰুটডাল আঁতৰাই কিনে অকল এটা 2 লিখিম। ইয়াত দুটা 3 আছে, দুটা 3 এগেইনষ্টত আমি অকল এটা 3 লিখিম। দুটা 7 আছে, দুটা 7 এগেইনষ্টত আমি অকল এটা 7 লিখিম। তাৰপাছত মাল্টিপ্লাই কৰি দিয়া, 2 3 × 6, এইটা মাল্টিপ্লাই কৰি 6 হৈ গ'ল। তাৰপিছত 6 7 × 42। ঠিক আছে, চ' 1764ৰ স্কুৱেৰ ৰুট হয় 42। একেবাৰে ইজি। নাম্বাৰ 2 কুৱেশ্যনটো কৰোঁ। নাম্বাৰ 2ত নাম্বাৰটো আমাৰ কি দিছে, 1764 আমি কৰিলোঁ। এতিয়া আমাক দিছে 9216। চাওঁ 9216ৰ স্কুৱেৰ ৰুট কি ওলায়। 9216 স্কুৱেৰ ৰুট চাইন 9216। আমি প্ৰথমত প্ৰাইম ফেক্টৰাইজ কৰি ল'ম 9216ৰ। ইভেন নাম্বাৰ, চ' 2 দি ডিভাইড হ'ব, 2 4 × 8, 2 6 × 12, আৰু একেলগে দুটা ডিজিট ইয়াত আমাক ল'ব লগা হৈছে, সেইকাৰণে আমি ইয়াতে 0 এটা দিব লাগিব। 2 8 × 16, আকৌ 2 দি ডিভাইড হ'ব, 2 2 × 4, 2 3 × 6, 0, 2 4 × 8, আকৌ 2 দি ডিভাইড হ'ব, 2 1 × 2, 2 1 × 2, 2 5 × 10, 2 2 × 4। এইটো অকণমান দীঘলীয়া হ'ব প্ৰাইম ফেক্টৰাইজটো। 2 দি ডিভাইড হ'ব, আকৌ 2 5 × 10, 2 7 × 14, 12 থাকিলে 2 6 × 12, 2 ওলাই আছে, 2 2 × 4, 2 8 × 16, আকৌ 2 8 × 16, আকৌ 2 দি ডিভাইড হ'ব, 2 1 × 2, 2 4 × 8, 2 4 × 8, 2 7 × 14, 2 2 × 4। সেইখিনি হৈছে দেখোন এইটো। 2 3 × 6, 2 6 × 12, 36, আৰু অকণমান আছে 36টো, আকৌ 2 দি ডিভাইড হ'ব, 2 1 × 2, 2 8 × 16, 18টো 2 দি ডিভাইড হ'ব, 2 9 × 18, আকৌ 9টো ফাইনেলি 3 দি 9। আমি কেইটা 2 পালোঁ ইয়াত, আমি ইয়াত 2 পালোঁ, 1 2 3 4 5 6 7 8 9 10টা 2 পালোঁ আৰু দুটা 3 পালোঁ। ঠিক আছে, চ' আমি কেইটা পালোঁ, 1 2 3 4 5 6 7 8 9 10টা 2 আৰু দুটা 3। ঠিক আছে, এইটো মই ইয়াৰ পৰা ডিলিট কৰি দিছোঁ। আমি তাৰপিছত লিখিম আমি কি কি পাইছিলোঁ,
আমি পাইছিলোঁ 10টাটো তো আমি চাইনডাল লিখি 10টাটো লিখিব লাগিব ইনটু কৰি কিনে 1 2 3 4 5 6 7 8 9 এণ্ড ফাইনেলি 10টাটো লিখিলোঁ জেগাই নহৈছে দেখোন 10টাটো আৰু 2টা 3 আছিলে আৰু আছিলে আমাৰ 2টা 3 ঠিক আছে তো 10টাটোৰ এগেইনষ্টত চব 2টা মিলি কিনে এটা বাহিৰত আহিব এই 2টাটোৰ এগেইনষ্টত এটাটো আহিব বাহিৰলৈ এই 2টাটোৰ এগেইনষ্টত এটাটো আহিব আৰু এটাটো আহি যাব এই 2টাৰ বাবে আৰু এটাটো আহি যাব এই 2টাৰ বাবে আৰু এটাটো আহি যাব আৰু এই 2টা 3ৰ বাবে এটা 3 আহি যাব ঠিক আছে এইকেইটা আছে এইখিনি মাল্টিপ্লাই কৰি দিলে হ'ল কিমান হ'ব চাওঁ 2 2 * 4 4 2 * 8 8 2 * 16 6 2 * 32 32 × 3 কিমান হয় 32 × 3 হয় আমাৰ 3 2 * 6 আৰু 3 2 * 9 96 আমাৰ আনসাৰটো 96 ঠিক আছে 9 to 16 স্কয়ার হয় 96 আমাৰ নেক্সট কোৱেশ্চনটো কি দিছে চাই লওঁ নেক্সট নাম্বাৰটো আমাক দিছে 7744 ওকে 7744 ইফালে নাম্বাৰ থাৰ্ডটো দিছে আমাক 2 নহয় 3 কিমান দিছে 7744 স্কয়াৰ ৰুটৰ সাইন দিও আমি 7744 এৰ প্ৰাইম ফেক্টৰছখিনি ওলাই লওঁ পটাপট 7744 2 ডিভাইড কৰো 2 3 * 6 ইফালে তোমাৰ 16 17 2 8 * 16 আকৌ 14 হৈ যাব 2 7 * 14 2 2 * 4 তাৰপিছত 2 1 * 2 2 9 * 18 2 3 * 6 2 6 * 12 2 8 * 6 সৰি 2 9 * 18 হ'ব এফালে 2 6 * 12 হ'ব 2 8 * 16 হ'ব আকৌ 2 4 * 8 2 8 * 16 2 4 * 8 তাৰপিছত 2 2 * 4 2 4 * 8 2 2 * 4 আকৌ ডিভাইড হ'ব 2 1 * 2 2 2 * 4 2 1 * 2 121 to tomar 11 11 ja 121 hai to kira 2 palo ami eta duta tinta saita pasta sota 2 palo to eta mi likhi dim sota 2 eta duta tinta sari 5 6 sota 2 palo aru duta 11 sota 2 karone tinta 2 bahira rahibo aru eta 11 bahira rahibo to multiply kora kiman hai 2 to 4 2 to 8 8 into 11 88 ঠিক আছে 774 স্কয়ার ৰুট 88 আৰু এটা আছে এটা তোমালকে কৰি চাবা ঠিক আছে নে কৰি দিম 9801 কৰি দিম ন 9801 টো কৰি দিম ওট নাম্বাৰ হয় 980 এটা ইউজ কৰি দিও কোৱেশ্চন ইউজ কৰি দিছো number 4 9801 9801 prime factor to কৰিব লাগিব 9801 ৰ এটো 2 দি ডিভাইড হ'ব এটো তোমাৰ হ'ব 3 দি ডিভাইড 3 3 is 9 3 2 is 6 কিমান কি থাকিলে 2 কি থাকিলে ন 6 7 8 2 20 3 6 is 18 আকৌ এটা 2 কি থাকিলে 21 3 7 is 21 আকৌ 3 ডিভাইড কৰা 3 1 is 3 এই দুটো নাম্বার লব লগা হৈছে সো 0 টা পুট কৰিম 3 7 21 3 8 is 24 আকৌ 2 কি থাকিলে 27 3 9 is 27 3 3 is 9 3 6 is 18 3 2 is 9 আকৌ 3 1 is 3 3 2 is 6 3 1 is 3 121 কি ডিভাইড 11 11 is 121 এটা আমি 4টা 3 আৰু দুটা 11 পালো এটা দুটা তিনটা 4টা 3 আৰু দুটা 11 পাইছো ঠিক আছে সো এই দুটা 3 এগেইনষ্ট এটা 3 আহি যাব এটা 3 এগেইনষ্ট এটা 3 আহি যাব আৰু এই দুটা 11 এগেইনষ্ট এটা 11 আহি যাব ঠিক আছে সো মাল্টিপ্লাই কৰি দিয়া 3 is 9 9 is 11 আনসার কিমান হ'ব 99
অ'কে, আই হোপ এই কুৱেশ্যনটো কেনেকৈ কৰিব লাগে বুজি পালা ভালকৈ। চ' ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, থেংক ইউ। এণ্ড যদি ভাল লাগিল দেন প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবা। ঠিক আছে, চি ইউ ইন দ্য নেক্সট ভিডিঅ'।